welcome back to my channel Sumki's Dreamland. Friends, I have a interesting storybook for you. Hey friends, my favorite story pai galo. Sumki. Ma. Tomar gakhir to roi jaas. Ahisu ma. Friends, my gakhir lo ahi galo. Friends, I more long than what kiya hoy ki mor hodai favorite storybook or part to harai jay. Ki friends, apnar logot to enekwa hoy ki apnar favorite storybook or part to harai jay. Jodi hoy apnar ga aji mo video to last kare sabo. Mai je apnar logok thuniya bookmarks banabo hikham. So friends, apnar logok bookmark banaboloi lagibo. এনেকুৱা এখন স্কয়াৰ শীট फ्रेंड्स মই সিলভাৰ কালাৰ লৈছো যদি আপোনালোকৰ বেলেগ কালাৰ ভাল লাগে আপোনালোকে ইটো কালাৰ ল'ব পাৰে পেন ব্ল্যাক পেন পেন্সিল ইৰেজাৰ scissor scale and glue so friends bookmark বনাবলৈ আপোনালোকে স্কয়াৰ শীটটো এনেকৈ ট্ৰায়াঙ্গল কৰি ল'ব তাৰ পিছত বস্তুটো এনেকে দেন এনেকে কৰিব তাৰপিছত এই বস্তুটো আপোনালোকে খুলি দিব আকৌ তাৰপিছত এই বস্তুটো এনেকা কৰিব কৰাৰ পিছত আপোনালোকে এই বস্তুটো ফোল্ড কৰি পেলাই ইয়াতে সোমাই দিব এই বস্তুটো আপোনালোকে এনেকে কৰি পেলাই সোমাই দিব ফ্ৰেন্ডছ আপোনালোকে ফোল্ড কৰাৰ পিছত আপোনালোকৰ বুকমাৰ্কটো এনেকুৱা হৈ যাব এতিয়া আমি ইটো অকমান ডেকোৰেট কৰিম কৰিবলৈ এনেকুৱা এখন শীট ল'ব মই এলো লৈছো যদি আপোনালোকৰ যি কালাৰ ভাল লাগে আপোনালোকে ইটো কালাৰ ল'ব পাৰে So friends, আমি এনেকে কাট কৰি লম কৰাৰ পিছত আমি ইয়াতে গ্লু লগাম So friends, আমি ইয়াতে এতিয়া গ্লু লগাই ললো এতিয়া আমি এটো ইয়াতে সোমাই লম তো friends, এতিয়া আমি এটো এনেকে লগাই ললো এতিয়া ইয়াৰ যি এক্সট্ৰা ওলাই আছে এতিয়া আমি এইখিনি কাটি লম So friends, এতিয়া আমি এটো এনেকে কাটিও ললো এতিয়া আমি ইয়াৰ এতিয়া কান লগাম So friends, আমি এতিয়া কান দুখন লগাই ললো এতিয়া আমি এই ৰিবনটো লগাম So friends, আমি এতিয়া ৰিবনটো লগাই ললো এতিয়া আমি নাকটো লগাম So friends, our bookmark almost ready হৈ গৈছে খালি আমি এতিয়া চকু আঁকিম So friends, আমি এতিয়া চকু দুটা আঁকি দিলো So friends, মোৰ bookmark ready হৈ গ'ল মই আগতেও এনেকুৱা bookmarks বনাইছিলো So friends, এতিয়া যদি মই পঢ়ি থাকো আৰু মোক যদি মাই মাতে মই বুকমাৰ্কটো লগাও আৰু যাও আহাৰ পিছত মই আকৌ সেই বস্তুখিনি আকৌ পঢ়িব পাৰো So friends, আজি ইটোৱে আছিল মোৰ ভিডিঅ' যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব বাই